ಚಲ ಯಮುನಾ ಗಂಗಾ ಉಚ್ಚಲ ಜಲಧಿತರಂಗ ತವ ಶುಭ ನಾಮೇ ಜಾತಿ ತವ ಜಯ ಗಾಥಾ ಜನ ಗಣ ಮಂಗಳದಾಯಕ ಜಯ ಹೇ ಭಾರತ ಭಾಗ್ಯ ವಿಧಾತಾ ಜಯ ಹೇ ಜಯ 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 পৈক্যৰ দৰে আমি সংৰূপণ কৰি ল'ব লাগে। এইবাৰ যোৱাকালি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যেতিয়া আমাক ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তা হিচাপে আমাৰ দললৈ আদৰণি জনাব লাগে, কেতিয়াবা কেতিয়াবা আমাৰ মনত কৰিব পাৰোঁনে নাই, বিশ্ববিদ্যালয়ত আমি সদস্য কৰিব পাৰোঁনে নাই, ৰাজনৈতিক দলৰ এইটো এটা দায়িত্ব যে যেতিয়াই ভোটাধিকাৰৰ বয়স তেওঁলোকে লাভ কৰে তেতিয়াই তেওঁলোক ছাত্ৰ ছাত্ৰীসকল ভাৰতীয় জনতা পাৰ্টীৰ সদস্য হ'ব নোৱাৰিব। সেইবাবে এইবাৰৰ সদস্য ভৰ্তিৰ অভিযানত মই আমাৰ মণ্ডলৰ পৰা জিলালৈকে আহ্বান জনাম, ভৱিষ্যত ধৰি ৰাখিব, তেওঁলোকে আমাৰ দলটোৰ এটা ভৱিষ্যতলৈও যাব পৰা বুৱতী খুঁটিৰ দৰে দেশৰ প্ৰবীণতম কাৰ্যকৰ্তাসকলক যাৰ ত্যাগ আৰু সাহস আৰু সমৰ্পণৰ বাবে ভাৰতীয় জনতা পাৰ্টী আজি অসমত এডাল বট বৃক্ষত পৰিণত হ'ল। আপনার কেসা লাগ রা বিজেপি জয়েন কে? নমস্কার, আমি আজ বিজেপি কা সদস্যতা দেনে কা কার্যক্রম ইসলে আমলোক সব আমরা বুঝছে পুরা আপনি যারা আগে বলে যারা আমরা মুখ্যমন্ত্রী ডাঙরিয়া সদস্যতা দিয়া বাদ নিয়ে আমরা যেটি সদস্য থা অভি লে আহুন কই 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 লোক মেলিয়া কিন্তু আমরা বহুত খুশি। পুনৰ এবাৰ ভাৰতীয় জনতা পাৰ্টি আৰু সকলো কাৰ্যকৰ্তাকে মই আজি হৃদয়ৰ পৰা অভিনন্দন জনাইছো। সদস্য ভৰ্তি হোৱাৰ গৌৰৱ আমি প্ৰতিজনেই অনুভৱ কৰোঁ। যেতিয়াই সদস্য ভৰ্তি নবীকৰণ হয় আকৌ এবাৰ আমি ভাৰতীয় জনতা পাৰ্টীৰ সদস্য হোৱাৰ গৌৰৱ লাভ কৰোঁ। সেই ক্ষণবোৰ যি ডাঙৰীয়া সভাপতি আছিল আৰু সেই দিনটোত মই ভাৰতীয় জনতা পাৰ্টীৰ সদস্য পদ গ্ৰহণ কৰিছিলোঁ। আজি সেই সদস্য পদটোকে সুদীৰ্ঘলৈকে ক'ব ভাৰত মাতা কি, নৰেন্দ্ৰ মোদী, জে পি নাড্ডা, বহুত বহুত ধন্যবাদ। মাত্ৰ দুআষাৰ কথা বিষয় জনাব বিচাৰোঁ। আপোনালোক সকলোৱে অৱগত যে আমাৰ যিটো মিছ কলৰ নাম্বাৰ আপোনালোকে জানে 8800002024, আপোনালোকে সকলোৱে ইয়াত মিছ কল মাৰিব লাগিব। আমি অডিটৰিয়ামত আপোনালোকক কিছু লোকক আমি তেখেতক আসন গ্ৰহণ কৰোৱাইছো। আমাৰ ৰাজ্যিক সভাপতি ডাঙৰীয়াই তেখেতসকলক আজ বহুত আমাৰ লৈ গৰ্ব খুচ কা দিন হে কি আজ আমাৰ যো লোকপ্ৰিয় চি এম হে না আসাম কা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উসনে বিজেপি কা সদস্যতা কা নিম হে না রুমা ফিৰ সে লিয়া এ যো প্ৰচেচ হে না বিজেপি কা পার্ট রিনিউ করা হে সদস্যতা ভর্তি পদ কে লিয়ে ও ইসলে লিয়া উসনে শর্মা জি নে পেহলে লিয়া বাদ মে ওর কুছ অধিকারী নে লিয়া ওর হাম লোক অভি কুছ লোক লে রহা হে ওর কুছ লোক উস প্রসেস মে হে হাম লোকো কো আজ বহুত খুশি হুয়া হাম লোক পেহলে সে হি বিজেপি মে ও জো কার্যক্রম শুরু হওয়া না আমি উসকা হিসা বনতে আমলোক বহুত গৌরবান্বিত হ্যাঁ আর আমলে গৌরবান্বিত হ্যাঁ কি এ বিশ্ব কাজ সবসে জাদা সদস্যবালী পার্টি হ্যাঁ আর আম উসি পার্টি কা হিসা বনকে
मैं खुद को खुश नसीब समझती हूँ। मुझे मेरा जो जननी है उसको सेवा करने का मौका मिला। जननी जन्मभूमि स्वर्गारूपी दुर्गेशी इसीलिए बोलता है, इसीलिए मैं बहुत खुश हूँ। नमस्ते। সকলে মিস কল মারক, মিস কল মারি আপনাদের মেম্বারশিপ লোক পড়ে এই কথাখিন আপনার জানালো মাননীয় মুখ্যমন্ত্রী মহোদয় আর আমার সকলের কার্যসূচী। আমি মিস কল মরার পিছন আপনাদের সকলে জানিব ফর্ম খন ফিল আপ করলে আপনি মেম্বার হব। যদি ফর্ম খন আমি ফিল আপ নকরো তেতিয়া আমি সদস্য হব নোৱাৰি।